নমস্কার, মোৰ নাম সৈয়দ জাদ আইহাম হক। মই ক্লাছ ফাইভত পঢ়িছোঁ দিল্লী পাব্লিক স্কুল নাজিৰা। মোৰ ঘৰ নাজিৰাত। এয়া মই বনাইছোঁ মিনি পৰ্টেবল টেবল ফেন। এয়া হয় ডিচি মটৰ, ফেনৰ লগত এটেচড হৈ আছে। এয়া আইচক্ৰীম ষ্টিক দি মই চাৰ্ফেচ বনাইছোঁ ৰোটেট হ'বলৈ। এয়া গিয়াৰ মটৰ হয়, গিয়াৰ মটৰটোত মই গজাল এটা লগাইছোঁ ঘূৰিবলৈ। এইফালে দুটা চুইচ আছে, এইফালে মই বেটেৰী দিছোঁ, ভিতৰৰ ফালে মই বেটেৰী দিছোঁ, তিনিটা বেটেৰী এনেকৈ। আমি যেতিয়া ইটো চুইচ দিম তেতিয়া এইটো ৰোটেট হ'ব।